এটা আমি নেক্সট চাম মডাৰ্ণ পিৰিয়ডিক টেবুল এটা আমি আগৰ ক্লাছত পঢ়িলো কি পিৰিয়ডিক টেবুলখনৰ হিষ্ট্ৰী হঠাৎ কেনেকুৱাকে আহিল এটা আমি লাষ্ট আছিল কি লাষ্ট ক্লাছত মডাৰ্ণ পিৰিয়ডিক ল এটা আমি নেক্সট চাম কি মডাৰ্ণ পিৰিয়ডিক টেবুল এটা মডাৰ্ণ পিৰিয়ডিক টেবুল কিছুমান আমাৰ কি থাকব থিয় স্তম্ভ থাকব ভাৰ্টিকেল লাইনছ থাকব এইবিলাক আমি গ্ৰুপছ বুলি কনসিডাৰ কৰিছো আৰু সেই গ্ৰুপ কিমান থাকব 80 নেক্সট আমাৰ কিছুমান হৰাইজন্টেল লাইন থাকিব হেতি হ'ব 7 থাকিব অৰ্থাৎ আনুভূমিক শাৰী ইয়াক আমি পিৰিয়ডছ বুলি কনসিডাৰ কৰিম এটা নেক্সট আমি যদি গ্ৰুপ ওয়াইজ এলিমেন্ট বিলাক জানো তেতিয়া হলে কিহতৰ এটমিক নাম্বাৰ যদি ফাৰ্স্ট এটা বা দুটা এলিমেন্টছৰ মনত থাকে তেতিয়া হলে আমি গোটেই কেইটা এলিমেন্টছৰ এটমিক নাম্বাৰ বিলাক অনায়াসে বা ইজিলি আমি ডিটাৰমাইন কৰিব পাৰো এটা কেনেকুৱাকে পাৰো আমি এইটো চাম এটা এইটো কথা প্ৰথমতে মনত ৰাখিব লাগিব 2 8 8 18 18 32 তাৰমানে 82 কৰ পৰা আছে ফাৰ্স্ট পিৰিয়ডত আমাৰ দুটা এলিমেন্ট আছে নেক্সট সেকেন্ড পিৰিয়ডত 18 এলিমেন্টছ থাকে সৰি 8 এলিমেন্ট থাকে নেক্সট থাৰ্ড পিৰিয়ডত 8 থাকে নেক্সট 18 18 32 এনেকুৱাকে থাকে এটা চাম আমি যদি গ্ৰুপ 1 টো কনসিডাৰ কৰো ইয়াত এলিমেন্টছ থাকে লিথিয়াম সোডিয়াম পটাছিয়াম ৰুবিডিয়াম সিজিয়াম ফ্ৰেন্সিয়াম এৰে ফ্ৰেন্সিয়াম টো ৰেডিও এক্টিভ এটা লিথিয়ামৰ এটমিক নাম্বাৰ 3 গতিকে ইয়াৰ লগত আমি 8 এড কৰো 8 এড কৰাৰ লগে আমাৰ 3 + 8 11 পাম অৰ্থাৎ সোডিয়ামৰ এটমিক নাম্বাৰ 11 সিমিলাৰলি এটা 11 ৰ লগত যদি আমি 8 এড কৰি দিয়া যায় কিমান হ'ব আমাৰ 19 হ'ব 19 টো কি পটাছিয়ামৰ এটমিক নাম্বাৰ সিমিলাৰলি 19 ৰ লগত যদি এবাৰ 18 এড কৰি দিয়া যায় আমি কি পাম 37 পাম এগেইন 37 ৰ লগত যেতিয়া আমি 18 এড কৰি দিম 55 পাম এগেইন 55 ৰ লগত যেতিয়া আমি 32 এড কৰি দিয়া যায় আমি কিমান পাম 87 পাম এই ৰুলছটো সববিলাক গ্ৰুপৰ ক্ষেত্ৰতে আমাৰ কি হ'ব এপ্লিকেবল হ'ব আৰু আমি এনেকুৱাকে সহজতে এটমিক নাম্বাৰ বিলাক এলিমেন্টৰ মনত ৰাখিব পৰা যায় গ্ৰুপ ওয়াইজ সিমিলাৰলি বেলেগ এটা যদি আমি গ্ৰুপ আলোচনা কৰা যায় অৰ্থাৎ 18 গ্ৰুপটো আলোচনা কৰোঁ এটা 18 গ্ৰুপত কি থাকে 18 গ্ৰুপক আমি কি বুলি কম নোবল গ্যাস বুলি কনসিডাৰ কৰা যায় বা ইনাৰ্ট গ্যাস বুলি কনসিডাৰ কৰা যায় ইয়াত আমাৰ হিলিয়াম নিয়ন আৰ্গন ক্ৰিপ্টন জেনন ৰেডন এইবিলাক থাকে এটা মানে 86 ত কি আছে আমি হাইড্ৰোজেন হিলিয়াম লিথিয়াম বেৰিলিয়াম এনেকৈ যদি মুখস্থ কৰিব যাওঁ তেতিয়া 86 ৰ লগে মুখস্থ কৰাটো আমাৰ সাধাৰণতে যথেষ্ট কঠিন হয় আমি ক্লাস 10 ৰ লগে কিমান পাইছিলো আমি 20 ৰ লগে মুখস্থ কৰিছিলো গতিকে আমি যদি গ্ৰুপ ওয়াইজ এলিমেন্ট খিনি মনত থাকে তেতিয়া এই প্ৰচেছৰ দ্বাৰা আমি সহজতে এটমিক নাম্বাৰ উলিয়াব পৰা যায় এটা যা হিলিয়াম তো ফাৰ্স্ট এলিমেন্ট এটমিক নাম্বাৰ কিমান 2 গতিকে ইয়াৰ লগত আমি এড কৰিম কি 8 এড কৰা যাব কৰাৰ লগে আমাৰ 2 + 8 কিমান হ'ল 10 হ'ল তাৰমানে নিয়নৰ এটমিক নাম্বাৰ পাইলে নেক্সট 10 ৰ লগত আমি কি এড কৰিম 8 এড কৰিম কৰাৰ লগে আমাৰ কিমান হ'ব 18 হ'ব অৰ্থাৎ আৰ্গনৰ এটমিক নাম্বাৰ পালো 18 ৰ লগত যেতিয়া এগেইন 18 এড কৰি দিয়া যাব 36 পাম অৰ্থাৎ ক্ৰিপ্টনৰ এটমিক নাম্বাৰ পাম নেক্সট 36 ৰ লগত 18 এড কৰি দিয়াৰ লগে আমাৰ কি হ'ব 54 হ'ব অৰ্থাৎ জেননৰ এটমিক নাম্বাৰ পাম আৰু 54 ৰ লগত যেতিয়া আমি 32 এড কৰিম তেতিয়া কি পাম 86 পাম অৰ্থাৎ ৰেডনৰ এটমিক নাম্বাৰ পাম গতিকে এই যদি আমাৰ 2 8 8 18 18 32 এইটো যদি আমাৰ মনত থাকে আৰু গ্ৰুপ ওয়াইজ যদি এলিমেন্টছ বিলাক মনত থাকে তেতিয়া হলে সেই গ্ৰুপত থকা প্ৰত্যেকটো এলিমেন্টছৰে আমি এটমিক নাম্বাৰ ধুনিয়াকে ডিটাৰমাইন কৰিব পৰা যায় এটা আমি নেক্সট চাম nomenclature for IUPAC nomenclature of elements with z equal to 11 তার মানে কি অর্থাৎ পিরিয়ডিক টেবুলত আমার যিবিলাক এলিমেন্টছৰ এটমিক নাম্বাৰ 100 ৰ এবভ
সেইবিলাকৰ IUPAC অৰ্থাৎ ইণ্টাৰনেশ্যনেল ইউনিয়ন অফ পিয়ৰ এণ্ড এপ্লাইড কেমিষ্ট্ৰিৰ সহায়ত আমি কেনেকুৱাকৈ নমেনক্লেচাৰ কৰিব পৰা যায় সেইটো চাম। এতিয়া নমেনক্লেচাৰখিনি কৰাৰ আগতে আমি এইখিনি বস্তু যিটো আমি চাৰ্ট দিয়া গৈছে এই চাৰ্টখন মুখস্থ ৰাখিব লাগিব। এতিয়া কথাটো হ'ল কি, ইয়াৰ আছে আমাৰ ডিজিটছ অৰ্থাৎ সংখ্যা, নেক্সট আছিল আমাৰ নেক্সট হ'ব এব্ৰিভিয়েশ্যন সংক্ষিপ্ত ৰূপ হ'ব। এটা যেতিয়া আমাৰ 0 আহিব, 0 হলে সদায় নীল আহিব আৰু নেক্সট এব্ৰিভিয়েশ্যন এনৰ নীলৰ ফাৰ্ষ্টটো আহিছে ফাৰ্ষ্ট লেটাৰ। নেক্সট 1 হলি আন ইউ, 2 হলি বাই বি, 3 হলি ট্ৰাই টি, নেক্সট 4 হলি আমি এনে সাধাৰণতে টেট্ৰা বুলি কনসিডাৰ কৰা যায়, কিন্তু ইয়াত টেট্ৰা নাই, ইয়াত আহিব আমাৰ কি কোৱাড আহিব আৰু কোৱাডৰ কাৰণে কিউ আহিব, 5ৰ কাৰণে পেন সো পি, 6ৰ কাৰণে হেক্স সো এইচ, 7ৰ কাৰণে আমাৰ ইয়াত এনে হেপ্টাই, ইয়াত আমাৰ হেপ্টাই, ইয়াত আহিব সেপ, গতে সেপ্টৰ কাৰণে আহিব এস, 8ৰ কাৰণে আমাৰ অ সো ও, 9ৰ কাৰণে আমাৰ নন আই, ননৰ জায়গাত আহিব আমাৰ ইন আৰু ইনৰ কাৰণে আহিব কি ই। আৰু আমি এইখিনি দি মাত্ৰ লাষ্টত সাফিক্স হিচাপে অৰ্থাৎ অনুবদ্ধ হিচাপে আমি কি দিম ইয়াম দিম। সাপোজ এক্সাম্পল হিচাপে মই লম 102, ইয়াৰ আমাক কি লাগে IUPAC নমেনক্লেচাৰটো লাগে। এটা 1ৰ কাৰণে কি আহে আমাৰ 1ৰ কাৰণে আহিব আন, নেক্সট 0ৰ কাৰণে কি আহে নীল, 2ৰ কাৰণে কি আহে আমাৰ বাই, নেক্সট লাষ্টৰ আমি কি দিব লাগে সাফিক্স ইয়াম। কিন্তু ইয়ামক আমাৰ দুটা আই একেলগে নবহে, গতিকে আমি জাস্ট এতে ইউএম কনসিডাৰ কৰিম। অৰ্থাৎ 102 আমাৰ 102 এটমিক নাম্বাৰ থকা যিটো এলিমেন্ট সেই এলিমেন্টৰ IUPAC নমেনক্লেচাৰ কি হ'ব আন নীল বাই ইয়াম, আন নীল বাই ইয়াম। যদি আমি 143 সাপোজ এইটো এলিমেন্টৰ IUPAC নমেনক্লেচাৰ লিখি, এটা লিখি হ'ব 1ৰ কাৰণে আহিব আন, নেক্সট 4ৰ কাৰণে কি আহিব কোৱাড, 3ৰ কাৰণে কি আহিব আমাৰ ট্ৰাই, নেক্সট আমাৰ লাষ্টত সাফিক্স হিচাপে আমি এড কৰিম ইয়াম। গতিকে এতে আমাৰ কি হ'ব ইয়ামৰ ইউএম আহিব কাৰণ অলৰেডি আমাৰ আইটো প্ৰেজেন্ট আছে। ইটালৈকে বৰ্তমান যিমান পিৰিয়ডিক টেবুলত এলিমেন্টস ওলাইছে 143 এলিমেন্ট নাই, 118 লগে বৰ্তমান এলিমেন্টস ওলাইছে। এটা আমি সিমিলাৰলি যদি সাপোজ 216 বা 116 এলিমেন্টৰ আমি IUPAC নমেনক্লেচাৰটো লিখিম। 1ৰ কাৰণে কি আহিব আন, নেক্সট এগেইন 1ৰ কাৰণে কি আহিব আন, নেক্সট 6ৰ কাৰণে কি আহিব 6ৰ কাৰণে আমাৰ হেক্স, নেক্সট এইবাৰ কিন্তু আমি IUM কনসিডাৰ কৰিব লাগিব কাৰণ হেক্সৰ আমাৰ কি নাই আইটো নাই, লাষ্টত আই নাই, গতিকে আমাৰ ইয়ামৰ গোটেইখিনি IUM আহি যাব।